পুৱা পাতি এৰি বাহিৰলৈ আহিলোঁ ওলাই। ৰাতি মূত্ৰ জমা হৈ পেট ৰাখিছিল ফুলাই। গ্ৰিলখন খুলিলোঁ বাহিৰ ওলাম বুলি। হঠাৎ আহিলে বৰষুণ ভিডিঅ' ৰাখিলোঁ তুলি। জেঠতেই এইবাৰ বাৰিষা যেন হৈছে, সদায় ৰাতিপুৱা বৰষুণ দিব লৈছে। ৫ চোতাল আহি দাঁতত মাৰোঁ ব্ৰাছ, জিম যাবৰ সময় হ'ল কৰি দিলোঁ ফাষ্ট। টেপটো খুলি ধুই দিলোঁ মুখ, টোপনিটো ফাটি পালোঁ অলপ সুখ। জিমত আহিলৈ মাৰি দিলোঁ দবাই, ৮খনমান প্লেট মেচিনটোত লগাই। এইফালে ভাইটিজনে মাৰিল বাই চেপ, নিতৌ সি আহে কেতিয়াও নকৰে গেপ। বেচেৰাক দেখি আছোঁ বহুত কৰে কষ্ট, লাহে লাহে বডিটো বনি আছে মস্ত। জিমৰ পৰা আহি খাওঁ কি বুলি চিন্তাটো কৰি খজুৱালোঁ চুলি। কুকাৰত চাউল দি দুটা দিলোঁ কণী, তেতিয়াহে বডিটো যাব মোৰ বনি। পাচলি আনিম বুলি সোমাই দিলোঁ বাৰী, দাংবডি লাগি হৈ আছে শাৰী। এডাল দুডালকৈ হাতত ল'লোঁ তুলি, ভালকৈ এসাঁজ খাই দিম বুলি। অকমান পাছতেই হ'ল এক মুঠি, চাপৰি তলতে বিষাই গ'ল পিঠি। দুটাকৈ ছিঙিলোঁ কেপচিকাম, বজাৰত এইবিধৰ জুই চাই দাম। বাহিৰত বৌৱে দিলে পাচলিবোৰ কাটি, ভিতৰত কেৰাহীখন দিলোঁ মই পাতি। পাচলিবোৰ বাকী হেতাখন লৈ, অলপ সময় লৰাই দিলোঁ মই থৈ। অকমান পাছতেই ভাত চব্জি হৈ, সামৰি সুতৰি পেটত দিলোঁ থৈ। খাই বৈ ওলাই আহোঁ লগৰটোৰ লগত, কাম এটা কৰিবলৈ পৰিল আজি ভাগত। আহি পালোঁ দৰিয়াৰ ঘাট, বতাহ ছাতি লাগি দেহা পৰিল হাত। বাটত পাই আহিলোঁ আউনীআটী সত্ৰ, গুৰুজনাৰ সৃষ্টি আছে বহু তত্ত্ব। আহি পাই গ'লোঁ গন্তব্যস্থান, ভিতৰলৈ সোমালোঁ কুঁহি মীন ফ্ৰাম। ইয়ালৈ আহিছোঁ নিব মাছৰ পোনা, হাতত লৈ এটা ছিগনেচাৰৰ মোনা। ইয়ালৈ আহি বহুত লাগিল ভাল, কেইবাটাও আছে পোনা মেলা খাল। ইয়াতেই আছে বোলে কাৱৈ আৰু শিঙি, মেটেকা শিপাবোৰ খাই থাকে ছিঙি। এইটোত ৰাখিছে সৰু সৰু পোনা, মাজৰ অংশটোত দি থাকে দানা। ওপৰত ৰাখিছে পাইপডাল তৰি, এটোপ দুটোপকৈ পানী থাকে সৰি। এইটো টেংকিত মাছ আছে কচ, ভালকৈ নেদেখাত জ্বলাই দিলোঁ টচ। প্ৰতিটো টেংকিত বেলেগ বেলেগ পোনা, সময়ে সময়ে দি থাকে খানা। ওপৰৰ টেংকি এটাত থৈছে আকৌ তৰি, চাওঁ বুলি ষ্টেপটোত দি দিলোঁ ভৰি। গাভিনী মাছবোৰ ইয়ালৈ আনি, সময় হ'লেই পাৰি দিয়ে কণী। পাছফালে আছে তিনিটাকৈ ফিছাৰী, মৰা মাছবোৰ তাতে পালোঁ বিচাৰি। পাৰতেই দেখিলোঁ অদ্ভুত এপাহ ফুল, মাজৰ অংশটো হৈ আছে গোল। তাৰ পাছত টেংকিত নেট এখন তৰি, পানীৰ পৰা উঠাই পোনা দিলে ধৰি। লগালগ দি দিলে অক্সিজেন খুলি, ৰাস্তাত পোনাবোৰে লৈ যাব বুলি। খুৰাজনে দিলে মোনাখন ধৰি, নহ'লে বাটতেই চব যাব মৰি। চকুৱে নমনি পোনা হ'ল সৰু, অক্সিজেন সোমাই মোনা হ'ল গাৰু। প্ৰায় পোনা ৫,০০০ মান হ'ব, ডাঙৰ হ'লে কিন্তু ৰূপ এটা ল'ব। তাৰ পাছত ল'লোঁ ৰূপচন্দা মাছ, ডাঙৰবোৰ গুচাই কৰি দিলে বাছ। টিঙত ভৰাই পালাত দিলে জুখি, ২ কেজি হ'লত তাতে দিলে ৰাখি। ঘৰ আহি পাই খানা দিলোঁ খাই, চিম্পুল খানা বেছি আইটেম নাই। ৰুটি চব্জিৰ লগত দুটাকৈ কণী, এনেকৈ খালে হোমচোন ধনী। তাৰ পাছত আহিলোঁ গৰু পানী খুৱাব, টিংটো আনিলোঁ পানীবোৰ ভৰাব। কাষৰ ডুবিৰ পৰা পানী ল'লোঁ তুলি, গৰুক খাবলৈ দি দিম বুলি। বেচেৰীজনীয়ে পানীকণ পাই, পিয়াহত আছিলে পুৰা দিলে খাই। ময়ো গছৰ ছাঁত দিলোঁ অলপ জিৰাই, বহুত গৰম ওলালে শিৰা উপশিৰাই। কেতিয়ানো পাম গৈ পেলাই ঘৰ, ৰ'দৰ ছাটত এতিয়াহে মৰ। তাৰ পাছত আহি পালোঁ ফ্ৰাম ঘৰ, তিয়ঁহ অলপ ছিঙিলোঁ কৰি খৰধৰ। মনটোৱে ক'লে আৰু অলপ ছিং, ৬টা হ'লত ভৰি গ'ল টিং। এইফালে চিৰাল এটা আছিল আকৌ পকী, ঘৰত গৈ খাম বহি লৈ চকীত। সেই বুলি ছিঙি টিঙত দিলোঁ থৈ, ঘৰলৈ আহিলোঁ হাতত তুলি লৈ। ঘৰ আহি পাই পাৰিম বুলি লিচু, গছজোপাহে সৰু লাগি আছে কিছু। কটাৰীখন ল'লোঁ হাকুটিত লগাই, হাতেৰে ছিঙিলোঁ গছজোপাত বগাই। এমুঠি দাঙি হাতত তুলি লৈ, ছিঙি হ'লত গামলাত দিলোঁ থৈ। বখলিয়াই লৈ এটা দিলোঁ খাই, ক'ব নোৱাৰা হ'লোঁ বহুত সোৱাদ পায়। গধূলিয়ে হ'ল গা ধোৱা হ'ল দেৰি, কামে আজি পাছ নিদিয়া হ'ল এৰি। বহুত ভাগৰ লাগিলে বিষাই গ'ল ভৰি, অকমান বিচনাত দিলোঁ আহি পৰি। সন্ধিয়াৰ সময়ত আহি গ'লোঁ ওলাই, দিনটোৰ ভাগৰ যাব বুলি পলাই। লাহে লাহে অকমান খোজকাঢ়ি গৈ, পাতলীয়া বতাহজাক দেহত গ'ল বৈ। বেলিটিও পশ্চিমত ধীৰে ধীৰে ডুবি, আকাশখন হ'ল ধুনীয়া এখন ছবি। ৰঙা ফাকুবোৰ আকাশত ছটিয়াই, লাহে লাহে গ'ল পোহৰবোৰ ভটিয়াই। ময়ো আহিলোঁ ঘৰলৈ ঘূৰি, এনেকুৱা সময়ত ভাল লাগে ফুৰি। দিনটোৰ দুখ ভাগৰ হৈ যায় আদায়, আজিলৈ ইমানতে মাগিছোঁ মই বিদায়। জীয়াই থাকোঁ যদি আকৌ লগ হ'ম, হৃদয়ৰ ভাষাবোৰ এনেকৈয়ে ক'ম। জীৱনটোৱে মোৰ জীৱনৰ লগৰী, টিপা এটা মাৰিবলৈ নাযাব দেই পাহৰি।